গুড মৰ্ণিং এভৰিৱান কি খবৰ এতিয়া সময় হৈছে ৰাতিপুৱা পাঁচ বজিছে খুব ঠাণ্ডা আৰু ইফালে আমাৰ চৌকাত দেখিছে নাই মোৰ ভণ্টিয়ে এয়া মানে ভাপত দিয়া পিঠা বনাইছে আৰু এইফালে আমাৰ এওঁ যাব লাগিছে এওঁ মানে আজি ছুটি শেষ তো সেইকাৰণে খোলালৈকে মানে ভিনিয়েকৰ কাৰণে পূৰা গিলাচ পিঠা বনাইছে মই নোৱাৰোঁ দেই ইমান ৰাতিপুৱা ঠাণ্ডাখনত তো এইফালে এওঁ মনটো খুব বেয়া যাবগৈ যে আৰু এইফালে এয়া হৈ গ'ল ভাপত দিয়া পিঠা দেখিছেনে ইমান ধুনীয়াকৈ বনাইছে তাই এলাহো কৰা নাই আৰু আমি এতিয়া গোটেইকেইটা চাহ একাপ একাপ খাই লওঁ আৰু এওঁ যাবগৈ এতিয়া গুৱাহাটীলৈ আৰু আৰু দেখিছেনে কিয়নো নিপিন্ধিব দেখিছেনে ইমান কুঁৱলী পৰিছে ঠাণ্ডা ইয়াৰ পৰা গুৱাহাটীলৈ যোৱাটো ধেমালি নহয় স্কুটি চলাই ত' সেইকাৰণে তেওঁ পুৰা বান্দৰ টুপি লগাই লৈছে তো ইফালে গুলুমাইনাও সাৰ পালে গুলুমাইনাক চুমা খাইছে এওঁ এতিয়া যাব ওলাইছে গ'ল আৰু আপোনালোকক আকৌ লগ পাম হা অলপ দেৰিকৈ ভিডিঅ'টো চাই গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আৰু আজিৰ ব্লগটো মই ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু এইমাত্ৰ মই গুলুমাইনাক স্কুলত থৈ মেলি এইমাত্ৰ ঘৰ পালোঁহি আৰু আহিয়ে দেখিছোঁ যে ফুলি পিন্ধি আছোঁ দেখিছোঁ ভাবিছোঁ ৰাতিপুৱাই ফুলি পিন্ধিছোঁনে নে নাই নহয় এইযোৰ ফুলি মই স্কুললৈ যাওঁতে পিন্ধা নাই বাৰু আহি পেলাই পিন্ধিছোঁ কাৰণ কালি এযোৰ মানে হাউলি যিহেতু আমি ৰাস চাবলৈ গৈছিলোঁ তাৰ পৰা কিনিছিলোঁ এইযোৰ এযোৰ পুলি আৰু এইযোৰ এযোৰ ফুলি দুযোৰ কিনিছিলোঁ ফুলি মই ডেৰশ ডেৰশ টকাকৈ লৈছে বাপৰে ইমান দাম ফুলিবোৰৰ আৰু এইফালে আমাৰ ছিষ্টাৰ ফুই আছে দেখিছা নাই হাই ছিষ্টাৰ কিয় ফুৰি আছা তুমি অঁ তাই মানে পেটটো বিষাইছে আৰু তাই ৰাতি আজি মানে বহুত বেয়াও লাগি আছে মনটো জানেনে তথাপি ইমানো বেয়া লগা নাই দেখিছে ৰাতিপুৱা আপোনালোকক দেখাইছিলে মানুহজন ৰাতিপুৱাই গ'ল আজি ছুটি শেষ সোমবাৰ তো তাই মানে সোনকালে উঠিছে মই উঠাই নাই তাই ছটামানতে উঠি একদম ধিনীয়েকক মানে একদম সেয়া ভাপত দিয়া পিঠা দেখাইছিলোঁ নহয় বনাই কৰি খুৱাই কৰি পঠিয়াইছে মানে একদম ধিনিয়েক দৌৰা দৌৰি উঠিছে সেইকাৰণে তাই এতিয়া অকণমান গাটো বেয়াও লাগিব পাৰে সোনকালে যিহেতু উঠিছে তো তাই সেইকাৰণে শুই আছে আৰু মই এই মাত্ৰ স্কুলৰ পৰা আহি পাইছোঁহিহে আহিয়ে মানে ফুলিযোৰ পিন্ধি মানে ৰিলচ বনাইছিলোঁ দেই দুটা ৰিলচ বনাইছিলোঁ পিন্ধিছিল পিন্ধি লৈছিলোঁ আৰু এতিয়া মানে সেইকাৰণে আপোনালোককো দেখাইছোঁ কেনেকুৱা দিছে ক'বচোন খুলি দিছোঁ আৰু হাউলি ৰাসৰ মানে কিমান যে বস্তু ওলাই নহয় মানে খালী টকাহে লাগে মানে ইমান ধুনীয়া ধুনীয়া বস্তু ওলাই নহয় বাপৰে মেলাখনো বিৰাট ডাঙৰ বিৰাট ভাল লাগিলে চাই কালি তাই মানে মোৰ কাৰণে ৰখি আছে খোৱাই নাই একো তাকে কিবা এটা আমি দুইজনীয়ে খাই লওঁ আৰু দিনটো আজি কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাই থাকিম তো গাই মই যাওঁ অকণমান দোকানলৈ যাওঁ ভণ্টীয়ে বোলে খাব চিঙৰা চিঙৰা খাই বোলে তাই তাকে চিঙৰা তৰা লৈ আহোঁ ওচৰতে আছে দোকান বাৰু চিঙৰা দুটা লৈ আহোঁ চাহৰ লগত খাব তাই তো গাই যেতিয়া আমি চাহ খাওঁ সেইফালে ভণ্টিলৈ আনিলো এয়া চিঙৰা আৰু এইফালে তাই পাপৰ ভাজিলে তো গাখীৰৰ চাহৰ সৈতে একদম বিন্দাজ খাই লওঁ চাহ একাপ খাই লওঁ খাই কৰি লৈহে একদম বাকী কাম কৰিম আৰু আকৌ গুলুমাইনাক আনিবলৈ যাবই হ'ব সেই গাই আৰু এতিয়া দুপৰীয়া মই ভাত বনালোঁ গুলুমাইনাকৈ স্কুলৰ পৰা আনিলোগৈ আৰু বহুত কাম আছিলে কাম কৰিলোঁ আৰু ভাত বনালোঁ আৰু এইফালে আমাৰ ছিষ্টাৰটো শুইয়ে আছে তাইৰ পেটৰ বিষ বুলি শুইয়ে আছে একোৱে কাম কৰা নাই ময়ে কৰি আছোঁ চব তো আমি অকণমান দেৰিকৈ পিঠাগুড়ি তিয়াই থৈ মানে চাউল তিয়াই ৰাখিছোঁ আৰু ভণ্টীয়ে মানে তিলপিঠা বনাব আৰু মানে কি গোলুপেনে কৈয়ে আছে তিলপিঠা খাওঁ তিলপিঠা খাওঁ সিমান ভাল পায় তিলপিঠা খাই আৰু ঘৰৰ পৰাই আনিব দিছিলে তাইক কিন্তু তাই আনিলে গাড়ীত যিহেতু ভাঙিব সেইকাৰণে তাই ইয়াতে বনাই দিম বুলি ক'লে তাকে মানে চানা আৰু ঢেঁকীত খুন্দিব লাগিব ঢেঁকী ঢেঁকী ঢেঁকীটো চাফা কৰিবলৈ খুৰীহঁতৰ ঢেঁকী আছে বাৰু তাতে আমি দুয়োজনীয়ে মিলি মানে চাউলকেইটা খুন্দিম খুন্দি ইয়াতে বনাম আৰু তিলপিঠা অলপ দেৰিকৈ তাকে আমি ভাত খাই লওঁ ভাত খুৱাই নাই ভাতটো খাই লৈ খাই কৰি লৈ বনাম আৰু তো এয়া আমি চাউল তিয়াই ৰাখিছিলোঁ আৰু এঘণ্টামানেই হ'ল বৰা চাউল আৰু এইখিনি লৈ যাওঁ এতিয়া খুৰি দিবৰ কাৰণে আৰু এইফালে এয়াখন একেবাৰে বোলো ভাজি লওঁ ভাজি পেলাই লৈ যাম আৰু একেবাৰে গোটেই নিম আৰু এইফালে মোৰ ভণ্টীয়ে দেখিছেনে খুৰীৰ লগতে ঢেঁকী পিঠাগুড়ি খুন্দি আছে আৰু আৰু পিঠাগুড়িখিনি আজি খুন্দোতে মানে জোল বাঢ়ি গৈ গৈছে কিয় জানেনে পিঠাগুড়ি মানে চাউলটো বেছিকৈ পানী থাকি গ'ল একে তলত লাগি লাগি ধৰিছে বৰ কষ্ট হৈছে তাই মানে উপায় নাই আৰু গোলুমাইনা ইমান খাবলৈ হেঁপাহ কৰিছে পিঠা মানে তাই সেইকাৰণে বনাইছে আৰু বেচেৰীজনীয়ে তো এই দেখিছেনে লাগি লাগি ধৰিছে ইমান তলৰ লাগিছে নহয় একদম মানে বৰ কষ্ট হৈছে আজি আৰু এতিয়া ৰাতি হৈ গৈছেগৈ মানে পিঠাগুড়িখিনি খুন্দোঁতে খুন্দোঁতে তো ফাইনেলি আমাৰ পিঠাগুড়ি খুন্দি হৈ গ'ল আৰু এইফালে এয়া তাই নিমখ আৰু তিল মিঠৈ এইখিনি গোটেইখিনি ভালকৈ মঠি লৈছে মিক্স কৰি পেলাই এইখিনি পিঠাগুড়ি ৰ'ল আৰু এইখিনিত মানে মালপোৱা বনাম আৰু কিবাকিবি ঘিলাওঁ আমাৰ তিলপিঠা খোৱা ল'ৰা এইটোহে আমাৰ গুলুমাইনাক খুব ভাল পায় তিলপিঠা মানে তাৰ উৎপাতত মানে তিলপিঠা বনাবলৈ মাহীয়েক মানে বাধ্য দেই সেই তিলপিঠা খাওঁ তিলপিঠা খাওঁ কৰি আছে তো এইফালে ভণ্টীয়ে তিলপিঠাৰ কাৰণে পূৰা যা যোগাৰ কৰি আছে অলপ পিছত বনাব আৰু ত' গাইজ এইফালে চাওক আমাৰ ভণ্টীয়ে বনাইছে তিলপিঠা ইমান ধুনীয়া হৈছে ন দীঘল দীঘলকৈ দেখিবলৈকে ধুনীয়া লাগে আৰু মই যোৱাবাৰ বনাইছিলোঁ ইমান চুটি চুটি বেয়া হৈছে ভাঙিছে তাই বৰ ধুনীয়াকৈ বনায় সেইকাৰণে তাইক বনাব দিছোঁ যি মাহীয়েকে আৰু ভাগিনীয়ে বনাইছে আৰু তো এইফালে বনোৱা ষ্টাইলটো নাচায় কিয় কেনেকৈ দীঘল দীঘলকৈ লয় দেখিছেনে সেইকাৰণে পিঠাটো দীঘল হয় দেখিবলৈও ধুনীয়া হয় তো এতিয়া চাহ খাওঁ চাহ খালেহে গম পাম পিঠাটো খাই কেনেকুৱা লাগিছে দেই তো গাইজ আমাৰ ইয়াত চাহ হৈ গ'ল পিঠাটো খাবলৈ খুবেই টেষ্ট হৈছে খুব ধুনীয়া লাগিছে তো গ'লো মানে খাবলৈ একে উৎপাত জানেনে তো এতিয়া আমি চাহ খাওঁ আৰু আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগে যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পুনৰ ইন্দ্ৰ পিঠা আকৌ লগ পাম দেই বাবাই